নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পলাশ আৰু আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। আৰু বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ মূল বিষয়বস্তুটো হৈছে যে আমি ছাত্ৰ অৱস্থাত নিজকে কেনেকৈ স্বাৱলম্বী কৰিব পাৰোঁ। বৰ্তমানৰ যুগ হৈছে এটা প্ৰতিযোগিতামূলক যুগ, আৰু এই যুগত যদি আপুনি নিজকে সময়ৰ সৈতে আগবঢ়াই নিনিয়ে তেনেহ'লে ভৱিষ্যতে হয়তো আপোনাৰ জীৱনত বহুত কিছুমান আহিব নলগা সমস্যা আহিব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, আমি নিজকে ছাত্ৰ অৱস্থাৰ পৰাই নিজকে 18-19 বছৰৰ পৰাই নিজকে যাতে আমি এজন সফল মানুহ হিচাপে, সফল ব্যক্তি হিচাপে ভৱিষ্যতে স্বীকৃতি কেনেকৈ দিম এই সম্পৰ্কে আমি জনাটো খুবেই প্ৰয়োজনীয়। গতিকে বন্ধু বান্ধৱীসকল, ব'লক আজিৰ এই ভিডিঅ'টোত আমি ডিছকাশ্যন কৰোঁ আমি কেনেকৈ ছাত্ৰ অৱস্থাত নিজকে স্বাৱলম্বী কৰিব পাৰোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ লগত 5টা মূল কথা শ্বেয়াৰ কৰিম, যিকেইটা যদি আপুনি ফ'ল' কৰে তেনেহ'লে সেই বস্তুখিনি ফ'ল' কৰি আপুনি ছাত্ৰ অৱস্থাতে 25-30 হাজাৰ টকা আপুনি পইচা ইনকাম কৰি থাকিবলৈ সক্ষম হ'ব। আপুনি ক্লাছ 10ত পঢ়ি আছে, 9ত পঢ়ি আছে, ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰত পঢ়ি আছে, নতুবা আপুনি গ্ৰেজুৱেশ্যন কৰি আছে, ন' মেটাৰ। আপোনাৰ ওচৰত যদি এটা কম্পিউটাৰ থাকে, নতুবা এটা মোবাইল ফোন থাকে, যদি আপোনাৰ ওচৰত ইণ্টাৰনেট কানেকশ্যন থাকে, তেনেহ'লে মই এতিয়া আপোনালোকক যিকেইটা পইণ্ট ক'ম, যিকেইটা কথা ক'ম, এইকেইটা যদি আপুনি ফ'ল' কৰে তেনেহ'লে আপুনি 3-4 মাহৰ ভিতৰতে আপুনি ৰিজাল্ট পাবলৈ সক্ষম হৈ যাব। গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। আৰু আপোনালোকৰ যদি বন্ধু বান্ধৱী আছে যিনেকি আপোনালোকৰ খুব বেছি ক্ল'জ হয়, তেনেহ'লে তেওঁলোককো এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বন্ধু বান্ধৱীসকল, বৰ্তমান সময়ত খুব সহজতে পইচা ইনকাম কৰা বহুত ইজি এটা উপায় আছে, গম পায়নে? সেইটো হৈছে কি বাৰু? সেইটো হৈছে ৱেবছাইট। আপোনাৰ ওচৰত যদি এটা কম্পিউটাৰ থাকে, নতুবা আপোনাৰ ওচৰত যদি এটা এণ্ড্ৰইড মোবাইল ফোনো থাকে, তেনেহ'লে তাৰ পৰাও আপুনি নিজে এটা ৱেবছাইট ডেভেলপ কৰিব পাৰিব। যিটো ৱেবছাইটত যদি আপুনি ভাল ভাল কণ্টেণ্ট প'ষ্ট কৰে, তেনেহ'লে সেই কণ্টেণ্টবিলাকৰ ওপৰত গুগলে এড চলাব, আৰু সেই এডৰ পৰা আপোনালৈ পইচা আহিব। মই যদি আপোনালোকক এই বিষয়বস্তুটো আৰু অলপ চিম্পলি ক'বলৈ যাওঁ, তেনেহ'লে এনেকুৱা ধৰণৰ কথা হয়, আপোনালোকে নিশ্চয় গুগলত কেতিয়াবা কিবা এটা কুৱেশ্যন যদি নাজানে তেনেহ'লে চাৰ্চ কৰে, নহয় জানো? আৰু চাৰ্চ কৰাৰ পিছত বিভিন্ন ধৰণৰ ৱেবছাইট আহে, যিবিলাক ৱেবছাইটত নেকি আপোনালোকৰ কুৱেশ্যনটোৰ ৰিজাল্টটো থাকে, নহয় জানো? গতিকে বন্ধু বান্ধৱীসকল, ৱেবছাইটবিলাক বেছিকেলি এনেকুৱা ধৰণে কাম কৰে। আপোনাৰ ওচৰত যদি যিকোনো এটা টপিকৰ ওপৰত বহুত বেছি নলেজ আছে, তেনেহ'লে সেই নলেজখিনি আপুনি ৱেবছাইটৰ জৰিয়তে আপুনি সমগ্ৰ পৃথিৱীৰ লগতে শ্বেয়াৰ কৰিব পাৰে। আপুনি অসমত বহি পিনে আপুনি ৱেবছাইট বনাওক, আৰু সেই ৱেবছাইটটো আপোনাৰ আমেৰিকাৰ যদি মানুহ এজনে চাৰ্চ কৰে, তেতিয়াও সেইটো আপোনাৰ ৰেংকত আহিব, যদি আপোনাৰ কুৱেশ্যন আনচাৰটো নতুবা আপুনি যিখিনি কথা লিখিছে ৱেবছাইটটোত সেইখিনি যদি শুদ্ধ হয়। আৰু এই কামটো কৰিবৰ কাৰণে আপোনালোকক একো বস্তুৱে প্ৰয়োজন নাই, অকল মোবাইল ফোনটো হ'লেই হৈ যাব। যদি আপোনাৰ ওচৰত এটা কম্পিউটাৰ ছেটআপ থাকে তেনেহ'লেতো আৰু বহুত বেছি ভাল। মোবাইলত যদি আপোনালোকে ৱেবছাইট বনাবলৈ ভাবে, তেনেহ'লে আপোনালোকে গুগলৰ এটা প্ৰডাক্ট আছে, ইয়াৰ নাম হৈছে blogger.com। সেই blogger.com এপ্লিকেশ্যনটো ইনষ্টল কৰি আপুনি তাতেই আপোনাৰ নিজৰ ৱেবছাইট ডেভেলপ কৰিব পাৰিব। আৰু যদি আপোনাৰ ওচৰত এটা ভাল কম্পিউটাৰ ছেটআপ আছে, যদি আপোনাৰ ওচৰত জেনেৰেল যদি কম্পিউটাৰ এটা থাকেও, তেনেহ'লে আপোনালোকে তাত ৱৰ্ডপ্ৰেছ নামৰ এটা বস্তু আছে, তাত গৈ পিনে আপোনালোকে নিজৰ ৱেবছাইটটো বনাব পাৰিব। আমাৰ 2টা ৱেবছাইট আছে, বিশেষকৈ মোৰ নিজৰ পাৰ্চনেল। এটা হৈছে polakh.com, সেই ৱেবছাইটটো ৱেবপ্ৰেছতে বনোৱা, আৰু আনটো হৈছে আমাৰ আলোচনা.com, সেইটো ৱেবছাইটো আমি ৱৰ্ডপ্ৰেছতে বনাইছোঁ। কিন্তু বন্ধু বান্ধৱীসকল, পোনপ্ৰথমতে কিন্তু আমি কম্পিউটাৰত বনোৱা নাছিলোঁ, ৱৰ্ডপ্ৰেছত বনোৱা নাছিলোঁ। ময়ো পোনপ্ৰথমতে মোবাইলৰ পৰাই আৰম্ভ কৰিছিলোঁ। গতিকে আপোনালোকে যদি ইণ্টাৰেষ্টেড হয়, তেনেহ'লে আপোনালোকে গুগলত গৈ চাৰ্চ কৰিব পাৰে যে হাউ টু মেক ৱেবছাইট অন মোবাইল ফোন, এনেকুৱা ধৰণে আপোনালোকে চাৰ্চ কৰিব পাৰে, আৰু তাত আপোনালোকে বিভিন্ন ধৰণৰ ভিডিঅ' চাব পাৰে, যিবিলাক ভিডিঅ' চাই নেকি আপোনালোকে ৱেবছাইট বনাবলৈ সক্ষম হ'ব। বন্ধু বান্ধৱীসকল, পোনপ্ৰথম অপশ্যনটো হৈছে ৱেবছাইট, যিটো কাম কৰি নেকি ৱেবছাইট বনাই নেকি আপোনালোকে বহুত বেছি পইচা ইনকাম কৰিব পাৰিব। আপোনালোকে বিলিভ নকৰিব, মোৰ যিটো polakh.com নামৰ যিটো ৱেবছাইট, সেই ৱেবছাইটটোৰ পৰা মোৰ প্ৰত্যেক দিনাই $15-16 এতিয়া বৰ্তমান সময়ত বনি আছে। $15-16 ইণ্ডিয়ান ৰুপিছত কিমান হয় আপোনালোকে চাৰ্চ কৰি চাই ল'ব গুগলতে, ঠিক আছে? নেক্সট অপশ্যনটো হৈছে ভিডিঅ' এডিটিং। বৰ্তমান সময়ত ভিডিঅ' এডিটিঙৰ বহুত বেছি ডিমাণ্ড আছে। কিন্তু বন্ধু বান্ধৱীসকল, ভিডিঅ' এডিটিং যদি আপুনি প্ৰফেশ্যনেলভাৱে কৰোঁ বুলি ভাবে, তেনেহ'লে ভাল এটা কম্পিউটাৰ ছেটআপ লাগিব, ভাল এটা লেপটপ লাগিব, নতুবা ভাল এটা কম্পিউটাৰ ছেটআপ লাগিব। হয়, আপোনালোকে মোবাইল ফোনতো পাৰিব, বাট মোবাইল ফোনত মানে প্ৰফেশ্যনেল ভিডিঅ'বিলাক এডিট কৰিব নোৱাৰিব। এনেই যিবিলাক সৰু সুৰা ভিডিঅ' সেইবিলাক এডিট কৰিব পাৰিব, কিন্তু যিখিনি নেকি ফুল প্ৰফেশ্যনেল ভিডিঅ' হয়, মিউজিক ভিডিঅ' হওক লাগে, বেলেগ যিখিনি নেকি কোনোবা কোম্পানী এটা যেতিয়া আপোনাক এপ্ৰ'চ কৰিব ভিডিঅ' এটা এডিট কৰিবৰ কাৰণে, এডভাৰটাইজমেণ্ট এটা এডিট কৰিবৰ কাৰণে, তেনেহ'লে আপোনাক এটা কম্পিউটাৰ ছেটআপ লাগিবই। আৰু বন্ধু বান্ধৱীসকল, বৰ্তমান সময়ত ভিডিঅ' এডিটৰৰ ডিমাণ্ড বহুত বেছি। আপোনালোকৰ ওচৰত যদি এটা ভাল কম্পিউটাৰ ছেটআপ থাকে, যদি আপুনি এজন প্ৰফেশ্যনেল ভিডিঅ' এডিটৰ হয়, তেনেহ'লে তাৰ পৰা আপুনি প্ৰত্যেক মাহে 2-3 লাখতকৈ অধিক পইচা ইনকাম কৰিব পাৰিব। আপোনালোকে জানেনে বন্ধু বান্ধৱীসকল, যিবিলাক মিউজিক ভিডিঅ' থাকে, সেই মিউজিক ভিডিঅ'খিনি যিবিলাক মানে প্ৰফেশ্যনেল মিউজিক ভিডিঅ', সেই মিউজিক ভিডিঅ'বিলাক এডিট কৰোঁতে এজন ভিডিঅ' এডিটৰে কিমান পইচা লয়? 1 লাখতকৈ তলত কোনো ভিডিঅ' এডিটৰে এটা ভাল
প্ৰফেশ্যনেল ভিডিঅ' এডিট কৰি নিদিয়ে, মিউজিক ভিডিঅ'ৰ কথা কৈছোঁ। বাকী যদি আপোনালোকে যদি ফুল ভাল ধৰণে কৰোঁ বুলি ভাবে, পূৰা প্ৰফেশ্যনেলকৈ ভিডিঅ' এডিটৰ হওঁ বুলি যদি ভাবে, তেনেহ'লে আপোনালোকে ভাল কম্পিউটাৰ ছেটআপ এটা লওক। আৰু আপোনালোকে বৰ্তমান এটা শব্দ শুনিছে চাগে যে ফ্ৰীলান্সাৰ, ঠিক আছে, ফ্ৰীলান্সিং। মানে আপোনালোকে নিজৰ প্ৰফাইলটো আপোনালোকে ইণ্টাৰনেটত পষ্ট কৰিব পাৰে, আৰু যেতিয়া নেকি আপোনাৰ প্ৰফাইলটো কোনোবাই চাব, যদি সেই মানুহজনক এজন ভিডিঅ' এডিটৰৰ যদি প্ৰয়োজন হৈ আছে, তেতিয়া আপোনাক কণ্টেক্ট কৰিব, ঠিক আছে। তো নেক্সট অপশ্যনটো হৈছে ভিডিঅ' এডিটিং। বন্ধু বান্ধৱীসকল, থাৰ্ড অপশ্যনটো হৈছে এটা ইউটিউব চেনেল বনোৱা। কিয়নো বন্ধু বান্ধৱীসকল, বৰ্তমান সময়ত আপোনালোকে নিশ্চয় দেখিছে ইউটিউবাৰবিলাকৰ ডিমাণ্ড কিমান, নহয় জানো? ময়ো এজন ইউটিউবাৰে হয়। মই ইউটিউবাৰ নহয় বাৰু, মই নিজকে ইউটিউবাৰ বুলি ক'বলৈ লাজো পাওঁ, কিয়নো মোৰ ইউটিউবত কেৱল মাত্ৰ 2টাই ভিডিঅ' আছে, আগত পষ্ট কৰা ভিডিঅ'টো আৰু এইটো এটা ভিডিঅ'। বৰ্তমান সময়ত ইউটিউবে নহয় জানো, ইউটিউবৰ দ্বাৰা বহুত মানুহ স্বাৱলম্বী হৈ আছে। আমাৰ অসমৰ প্ৰেক্ষাপটত যদি আমি চাবলৈ যাওঁ, তেনেহ'লে ডিম্পু বৰুৱা, বিকাশ চেত্ৰী আৰু বহুত ইউটিউবাৰ আছে। মই বৰ বেছি ইউটিউব নাচাওঁ। তেওঁলোকলৈ আপোনালোকে মন কৰক, তেওঁলোকে নিজকে বৰ্তমান সময়ত কিমান দূৰ আগুৱাই নিলে ইউটিউবৰ জৰিয়তে। গতিকে আপোনাৰ ওচৰতো যদি এনেকুৱা কিবা টেলেণ্ট আছে যিটো নেকি বেলেগৰ কামত আহিব পাৰে, তেতিয়া আপুনি সেই টেলেণ্টখিনি ইউটিউবৰ জৰিয়তে বেলেগৰ লগত শ্বেয়াৰ কৰক। বিলিভ মি, আপোনালোকে বহুত দূৰ আগুৱাই যাব পাৰিব। কিন্তু বন্ধু বান্ধৱীসকল, বৰ্তমান সময়ত ইউটিউবত ঘপককৈ ছাকচেছ হোৱাটো সিমান ইজি নহয়। তাৰ কাৰণে আপোনালোকৰ ওচৰত কিবা এটা ইউনিকনেছ থাকিব লাগিব, আপোনাৰ ভিডিঅ'বিলাক অলপ ইউনিক হ'ব লাগিব বেলেগতকৈ, তেতিয়াহে আপোনালোকে বৰ্তমান সময়ত ইউটিউবত ছাকচেছ হ'ব পাৰিব। আৰু যদি আপুনি ইউটিউবত ছাকচেছফুল হৈ যায়, তেনেহ'লে মই আগৰ ভিডিঅ'টোতো কৈ আহিছোঁ যে ইউটিউবৰ দ্বাৰা আমি কেনেকৈ পইচা ইনকাম কৰিব পাৰোঁ, কিমান ইনকাম কৰিব পাৰোঁ, এভৰিথিং কৈ আহিছোঁ, নহয় জানো? তো বন্ধু বান্ধৱীসকল, 3 নম্বৰ অপশ্যনটোৱে হৈছে এটা ইউটিউব চেনেল বনোৱা আৰু লাখ লাখ পইচা কমোৱা। কিন্তু বন্ধু বান্ধৱীসকল, পুনৰ কৈছোঁ, এইটো সিমান ইজি নহয় যিমান আপোনালোকে ভাবে ন, যে ইউটিউবত ভিডিঅ' আপলোড কৰিম, ইউটিউবত বহুত পইচা ইনকাম কৰিম, মোক বহুতে চিনি পাব, মই চেলিব্ৰিটি হৈ যাম। ইমান ইজি নহয় বৰ্তমান সময়ত, ঠিক আছে। সেইটো কথা কিন্তু আপোনালোকে অলপ মনত ৰাখিবলৈ চেষ্টা কৰিব। বন্ধু বান্ধৱীসকল, 4 নম্বৰ অপশ্যনটো হৈছে গ্ৰাফিক্স ডিজাইনিং। গ্ৰাফিক ডিজাইনিং মানে কি আপোনালোকে বুজি পাইছেনে? আপোনালোকে যেতিয়া যিকোনো এটা মিউজিক ভিডিঅ' চাই, মিউজিক ভিডিঅ'টোৰ মানে ইউটিউবত যদি আপলোড কৰে, তেতিয়া তাৰ যিটো থাম্বনেল আহে, মানে তাৰ যিটো পোষ্টাৰ, যিখন পোষ্টাৰ, সেই পোষ্টাৰখন কোনে বনাই জানেনে? সেই পোষ্টাৰখন বনাই গ্ৰাফিক্স ডিজাইনাৰবিলাকে। আৰু তেনেকুৱা এখন পোষ্টাৰ বনাবৰ কাৰণে যদি প্ৰজেক্টটো অলপ হেভি হয়, যদি আপোনাৰ যদি ভাল এটা প্ৰফেশ্যনেল মিউজিক ভিডিঅ' হয়, তেনেহ'লে এখন পোষ্টাৰ বনাবলৈকে সেই গ্ৰাফিক্স ডিজাইনাৰজনে কিমান লয় জানে? 10,000। আৰু সেই পোষ্টাৰখন বনাওঁতে সেই গ্ৰাফিক ডিজাইনাৰজনক দৰকাৰ হ'ব 2 দিন মাত্ৰ, ঠিক আছে। সেই 2 দিনতে তেওঁ 10,000 ইনকাম কৰিব পাৰে, ভাবি চাওক। আৰু গ্ৰাফিক ডিজাইনিং শিকিবৰ কাৰণে আপোনালোকক বহুত বেছি এক্সেছৰিজৰ প্ৰয়োজন নাই। আপোনাক মানে হাই লেভেলৰ কোনো ধৰণৰ কম্পিউটাৰ নালাগে। আপুনি আপোনাৰ মোবাইলতে পাৰিব। মোবাইলত এটা এপ্লিকেশ্যন আছে, এপ্লিকেশ্যনটোৰ নাম হৈছে পিক্সাৰ্ট। নিশ্চয় শুনিছে চাগে, নহয় জানো? আৰু আপোনালোকে যদি এণ্ড্ৰইড মোবাইল ফোন ইউজ কৰে, তেনেহ'লে সেই পিক্সাৰ্ট নামৰ এপ্লিকেশ্যনটো আপোনালোকে ছাবস্ক্ৰিপশ্যন নল'লেই হ'ব, আপোনালোকে ক্ৰেক ভাৰ্জনটো ডাউনলোড কৰি ল'ব পাৰিব গুগলৰ পৰা, ঠিক আছে। গতিকে আপোনালোকে মোবাইলত যদি গ্ৰাফিক ডিজাইনিং শিকোঁ বুলি ভাবে, তেনেহ'লে ইউটিউবত ভিডিঅ' চাব লাগিব। মানে প্ৰথমতে আপোনালোকে কষ্ট কৰিব লাগিব, শিকিব লাগিব, বিচাৰিব লাগিব যে বস্তুটো ক'ৰ পৰা কি হয়, ক'ত টিপিলে কি হয়, এইবিলাক কথা শিকিব লাগিব। মই আজি জাষ্ট আপোনালোকক ওপৰে কথাখিনি কৈছোঁ, কিন্তু এইখিনি কথা যদি আপুনি ফ'ল' কৰিলে আপুনি কি কৰিব লাগিব? ফ'ল' কৰিলে নহ'ব, আপোনালোকে ষ্টাডি কৰিব লাগিব। তো ষ্টাডি কৰিব। যদি গ্ৰাফিক ডিজাইনিং শিকোঁ বুলি ভাবে, তেনেহ'লে মোবাইলত যদি শিকোঁ বুলি ভাবে, তেনেহ'লে পিক্সাৰ্টত শিকিব পাৰে। আৰু যদি কম্পিউটাৰত শিকোঁ বুলি ভাবে, তেনেহ'লে আপোনালোকে বিভিন্ন ধৰণৰ ছফ্টৱেৰ পাব, ফটোশ্বপ পাব, এডবি ফটোশ্বপ পাব, ঠিক আছে। এডবি ফটোশ্বপ ওৱান অফ দ্য মষ্ট পপুলাৰ ছফ্টৱেৰ হয়, স্পেচিয়েলি হেৰিয়ৰ কাৰণে, গ্ৰাফিক ডিজাইনিঙৰ কাৰণে। তো আপোনালোকে গ্ৰাফিক ডিজাইনিং যদি শিকোঁ বুলি ভাবে, তেনেহ'লে আপোনালোকক মাত্ৰ এটা ইণ্টাৰনেট কানেকশ্যন প্ৰয়োজন হ'ব, আৰু আপোনাক কম্পিউটাৰ নতুবা আপোনাৰ ওচৰত মোবাইল ফোনটো থাকিলেও হৈ যাব। কোনো ধৰণৰ ইয়াত এক্সট্ৰা এক্সেছৰিজৰ প্ৰয়োজন নাই। বন্ধু বান্ধৱীসকল, ছাত্ৰ জীৱনত স্বাৱলম্বী হোৱা 5 নম্বৰ যিটো উপায়, সেই উপায়টো হৈছে ফ্ৰীলান্সিং। আপোনালোকে বৰ্তমান সময়ত নিশ্চয় এটা শব্দ প্ৰায় শুনিব পাইছেগৈ, যদি আপোনালোকে ইউটিউবত যদি আপোনালোকে অলপ বিজনেছৰ লগত জড়িত, ছেল্ফ হেল্পৰ লগত জড়িত যদি কণ্টেণ্টবিলাক আপোনালোকে কনজিউম কৰে, আৰু সেইটো হৈছে ফ্ৰীলান্সিং। বন্ধু বান্ধৱীসকল, আপৱৰ্ক নতুবা fiverr.com এনেকুৱা ধৰণৰ কিছুমান ৱেবছাইট আছে, যিবিলাকত নেকি আপুনি যদি যিকোনো এটা বিষয়ত বহুত বেছি ভাল এক্সপাৰ্ট হয়, তাৰমানে আপুনি যদি এজন ভাল ভিডিঅ' এডিটৰ হয়, আপুনি যদি ভাল ৱেবছাইট বনাব জানে, আপুনি যদি ভাল ধৰণে কপি ৰাইটিং কৰিব জানে, আপুনি যদি ভাল ধৰণে ছাবটাইটেল লিখিব জানে, তেতিয়া আপোনালোকে কি কৰিব পাৰে? আপৱৰ্ক.com নতুবা fiverr.com এনেকুৱা ধৰণৰ ৱেবছাইটবিলাকত আপুনি নিজৰ প্ৰফাইলটো ৰেজিষ্টাৰ কৰিব পাৰে, নিজকে ৰেজিষ্টাৰ কৰিব পাৰে। আৰু সেইবিলাক হৈছে এটা ইণ্টাৰনেশ্যনেল ৱেবছাইট, যিবিলাকত নেকি বহুত বেছি মানুহ থাকে। মানে এনেকুৱা হয়, মোক যদি এতিয়া ভাল এজন ভিডিঅ' এডিটৰৰ প্ৰয়োজন হয়, মই তেতিয়া কি কৰিম? মই তেতিয়া যাম fiverr.com, আৰু মই তাত গৈ পিনে
ভিডিঅ' এডিটৰবিলাক হায়াৰ কৰিব পাৰোঁ মানে তাত গৈ মানে মোক যিজন ভিডিঅ' এডিটৰ ভাল লাগে তেখেতক মই ল'ব পাৰোঁ যে হায়াৰ কৰিব পাৰোঁ যে কি মোৰ কাৰণে তুমি এইটো কাম কৰা মোক ইমান 5 মিনিটৰ ভিডিঅ' এটা এডিট কৰা যাৰ কাৰণে মই তোমাক $100 দিম $200 দিম এনেকুৱা ধৰণে মানে তাত কামবিলাক চলে যদি আপুনিও যদি ভাল ধৰণে ভিডিঅ' এডিট কৰিব জানে ভিডিঅ' এডিটিং জানে গ্ৰাফিক ডিজাইনিং জানে আপুনি যদি ছাবটাইটেল লিখিব জানে মানে কিছুমান অসমীয়া ভিডিঅ'ত আপোনালোকে ইংলিছ ছাবটাইটেল পায় নহয় জানো সেইবিলাকো এনেকুৱা ধৰণৰ মানুহবিলাকেই কৰে গম পায়নে তো আপুনি যদি যিকোনো এটা বিষয়ত বহুত বেছি ভাল ধৰণে এক্সপাৰ্ট হয় তেনেহ'লে আপোনালোকে আউটৱৰ্ক নতুবা fiverr.com-ত নিজকে ৰেজিষ্টাৰ কৰিব পাৰে আৰু তাত আপোনালোকে ঘৰতে বহি বহুত বেছি পইচা ইনকাম কৰিব পাৰিব বন্ধু বান্ধৱীসকল আই থিংক আপোনালোকে কথাবিলাক বুজি পাইছে বন্ধুসকল আজি মই আপোনালোকক এই ভিডিঅ'টোত কথাবিলাক খুব ওপৰে কৈছোঁ আৰু এই কথাবিলাক খুব বেছি গভীৰ হয় খুব বেছি দ হয় গতিকে আপোনালোকে অলপ নিজে চেল্ফ ষ্টাডি কৰিব লাগিব ইউটিউবত গৈ চাব তেতিয়াহে আপোনালোকে নিজকে আৰু অলপ এই ছেক্টৰটোত আগুৱাবলৈ সক্ষম হ'ব আই থিংক আপোনালোকে আজি এই ভিডিঅ'টোৰ পৰা কিবা এটা বুজি পালে যদি বুজি পালে এটা লাইক কৰিব আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও এই ভিডিঅ'টোৰ পৰা কিবা এটা শিকে আৰু তেওঁলোকেও যাতে উপকৃত হয়